পকিলে খাম, নপকিলে ঘৰলৈ লৈ যাম যাম। অসমবাসী এনেকুৱা ইউটিউব চেনেল চকাৰ চেনেল চব ফ্ৰেণ্ডছ, ইমানে গৰম পৰিছে মানে এতিয়া মই আছোঁ বাহৰ তলতে ফ্ৰেণ্ডছ, আৰু ইমান গৰম পৰিছে সঁচাকৈ। এতিয়া মাথা দেখিছে আপোনালোকে জিকি আছে, আৰু মানে চেম্পুৰে একদম মাথা ধুলোঁ, তথাপি গৰম গৰম লাগি আছে। ইমান মানে ক'তো ৰ'ব নোৱাৰি, মানে ঘৰৰ ভিতৰতে ৰ'ব নোৱাৰি, একো কাম নকৰে। জালুকবাৰীৰ যিটো 7 ল'ৰা মৰি গ'ল, সঁচাকৈ বহুত দুখ লাগিছে। যি কি নহওক, তেওঁলোক যতে থাকে শান্তিত থাকক। মানে এটা এক্সিডেণ্ট, এবাৰ কাৰোবাৰ তিৰি নিছে, অমুক কাৰোবাক হত্যা কৰিছে, অসম পুলিচত কিবা এনে নানান ধৰণৰ ঘটনাবিলাক অসমত ঘটিয়ে আছে। কি হ'ব আমাৰ অসমখন কেতিয়া যে ঠিক হ'ব সেতিয়া নাই পাতা আৰু, মানে নাজানো আৰু। চব ভগৱানৰ পৰা এৰি দিছোঁ, সোনকালে যাতে শান্তিত সকলোৱে বাস কৰে সেতিয়া কামনা কৰিলোঁ। চ' ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো হৈছে যে আমাৰ ঘৰৰ মানে আম গছ আছিলে, আম গছবিলাক আপোনালোকক দেখুৱাম মানে কেনেকুৱা, মানে একদম কিয় নালাগা হৈছে, কি কাৰণ চববিলাক দেখাই আছে আপোনালোকে। তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকে আৰম্ভণিৰ পৰা শেষলৈ চাব ফ্ৰেণ্ডছ, বলক এতিয়া। চ' ফ্ৰেণ্ডছ, এইডাল হৈছে আমডাল দেখিছে আপোনালোকে, আৰু এই আমডালত মানে মানে বহুত আম লাগিব লাগিছিলে। গোটেই একদম ধৰক এই যি পাত দেখিছে, পাতৰ লগত মানে একদম ফুল পকি একদম আম হ'ব লাগিছিলে। এনেকৈ এটা আম লাগিছে, এনেকৈ বহুত আম লাগিব লাগিছিলে। ইয়াৰ মানে কাৰণ হৈছে ইয়াত মানে কিবা কিবি দিব দিছিলে, ঔষধ মেডিচিন যিকোনো ৰাসায়নিক দ্ৰব্য শাস্ত্ৰ চব দিব দিছিলে, কিন্তু দিছিলোঁ আমি। দিয়াৰ ফলত যদি এতিয়ালৈ আমেই লগা নাই, আৰু তেনেকুৱা কথাটো। আৰু চব ফ্ৰেণ্ডছ, এই আমডালৰ গাজডালৰ এই দেখিছে আপোনালোকে প্ৰকৃত গল, এই যি সৰু পক্ষী এটা গুচি গ'ল। পকিলে খাম, নপকিলে ঘৰলৈ লৈ যাম যাম। চ' ফ্ৰেণ্ডছ, এতিয়া দেখিছে এই আমডালত মানে আমটো কাঁচাই হৈছে কিন্তু পকাও নাই, আৰু চ' নপকিলে কেনেকৈ ঘৰলৈ যাব পাৰি, কেনেকৈ খাব পাৰিম। কিন্তু আমৰ এটা কথা কওঁ, এই আমডালৰ গুণটো আপোনালোকক কৈ আছোঁ ফ্ৰেণ্ডছ, যে কাঁচাত মানে মস্ত টেঙা হয়, আৰু যেতিয়া মানে পকে তেতিয়া কিন্তু খুব মিঠা হয়, আৰু সেয়ে হৈছে আমডালৰ গুণ মহত্ব ফ্ৰেণ্ডছ। আৰু যি কি নহওক, বহুত মানে দিন মাহ যে বছৰ গুচি গ'ল, কিন্তু আম গাজৰত আমে লগা নাই, আৰু কেতিয়া লাগিব নিশ্চয় আপোনালোকৰো চাগে আম আছে। আৰু আমবোৰত মানে এনেকৈ মানে ফুল লাগিছেনে আম, আমাৰ নিচিনা হৈছে নেকি বাৰু, নিশ্চয় কমেণ্ট কৰি জনাব। আৰু আম কাৰ কাৰ প্ৰিয় নিশ্চয় কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব ফ্ৰেণ্ডছ। আৰু আমটো বহুতে ভাল লাগে, মোৰ বহুতে প্ৰিয় হয়। আপোনালোকক কৈ আছোঁ ফ্ৰেণ্ডছ, যে কাঁচাত মানে মস্ত টেঙা হয়, আৰু যেতিয়া মানে পকে তেতিয়া কিন্তু খুব মিঠা হয়, আৰু সেয়ে হৈছে আমডালৰ গুণ মহত্ব ফ্ৰেণ্ডছ। আৰু যি কি নহওক, বহুত মানে দিন মাহ যে বছৰ গুচি গ'ল, কিন্তু আম গাজৰত আমে লগা নাই, আৰু কেতিয়া লাগিব নিশ্চয় আপোনালোকৰো চাগে আম আছে। আৰু আমবোৰত মানে এনেকৈ মানে ফুল লাগিছেনে আম, আমাৰ নিচিনা হৈছে নেকি বাৰু, নিশ্চয় কমেণ্ট কৰি জনাব। আৰু আম কাৰ কাৰ প্ৰিয় নিশ্চয় কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব ফ্ৰেণ্ডছ। আৰু আমটো বহুতে ভাল লাগে, মোৰ বহুতে প্ৰিয় হয়। আৰু ফ্ৰেণ্ডছ, সেইডাল আম দেখিছেনে, এই আমডালত মানে কি সেইডাল মালদৰ আম বুলি কওঁ, কিন্তু মালদৰ আমডালত মানে কি ইমানে জামলে পকা ভাল হৈছে, যাৰ ফলত মানে কি আমডালত মানে একদম আমে লগা নাই, তাৰোপৰি আমডাল বিধানে মৰিবলৈ ধৰিছে। দেখিছে আপোনালোকে এই আম গছডালৰ ঠিক কাষতে আছে, দেখিছে নাৰিকলৰ ওপৰত এই পাণজোপা দেখিছে ফ্ৰেণ্ডছ, পাণো এইবাৰ খাৰাপ হৈ গৈছে। আৰু মানে আহিলে মানে যেতিয়া একদম মানে বহুত বানপানীত টাইমত মানে মৰি যায় এই পাণবিলাক, মৰি যায় এনেকুৱা কথাটো। এতিয়াই আছে, এতিয়া ছিঙিব পৰা হৈছে, কিন্তু সিমানো ভাল হোৱা নাই। আৰু কিছুমানৰ একদম ইয়াৰ পৰা লাগে একদম মূৰৰ লাগে, একদম নাৰিকলৰ আগলৈকে লাগে, এনেকৈ পাণ লাগে। চ' ফ্ৰেণ্ডছ, এই আমডাল মানে ইণ্ডিয়ান নহয়, মানে ফৰেনাৰ হয়। মানে এটা কথা কওঁ, যেনেকৈ আমি এতিয়া ইণ্ডিয়াৰ মানুহ ন, ফৰেনাৰ মানুহ দেখিবলৈ কেনেকুৱা চুলি তুলি একদম মানে বগা মই, তেনেকুৱা কথাটো চ' ফ্ৰেণ্ডছ। আৰু সেই আমডালৰ কথা কৈছোঁ যে এই আমডাল বহুত চাপৰত লগা, এনেকুৱা কথাটো। আৰু আমাৰ যি ইণ্ডিয়ান আম আছে মস্ত অসমত লগা, কিন্তু সেইবিলাকত পকাও বাস কৰে, এনেকুৱা কথাটো। ইও মানে কি দায়িত্ব চাগাল, মানে আম বিচাৰি আহিছে খাবলৈ, কিন্তু বেচেৰা সি নোৱাৰে, দায়িত্ব নোৱাৰে, এতিয়া গুচি গ'ল। সেইদিনা ব্লগটোত আপোনালোকে দেখিছিলে যে ইয়াত মানে গোলাপ ফুল সুন্দৰকৈ ফুলি আছিলে, মই আপোনালোকক কৈছিলোঁ সুন্দৰকৈ ফুলি আছে, নাজানো কি হ'ল, আজি ৰ'দৰ ফলত মানে এই মোজা পৰি গৈছে, মানে এই গোলাপ ফুল সৰি গৈছে, কি হ'ব চব বিধান মৰি গৈছে এই ৰ'দৰ ফলত। আমাৰ ঘৰটোৰ আগত মানে এই সুন্দৰকৈ এই ফুল ফুলিছে ফ্ৰেণ্ডছ, এয়া চব, কিন্তু সঁচাকৈ এটা ভাল লগা। কিন্তু ছাগালৰ কাৰণে একদম মানে ছাগালে খাই পেলাই গ'লা, একো নাছিল ছাগালে,
ও ছাগালে নাক কি পাগল নক কি এটা হসা কথা আর সব আপনাদের ইয়া পশু পশু টাইপ নিচি না কিন্তু একবার ফুল টাইপ হয় ইয়া দেখেছে আপনাদের। সো ফ্রেন্ডস এয়া মানে আম দেখেছে মস্ত টাঙ্গা বেলগর আমে খালো ফ্রেন্ডস নিজের গাজর খাপয়ে বানাই আর ই আম আম খেয়েছে ই একদম মানে ফ্রেন্ডস এটা আম কত তলা আছে বাজারে বড় বালা এ বাজারে আম খেয়েছে তোমার মত ও তোমার মত তুমি আম খাইছ না মানে বাবু খাইছে আর তুমিও খাইছ পোকা আম খাইছ আমার গাছে আম লাগা নাই ন আমার গাছে লাগা নাই লাগা নাই ন আমার কাছে আম খাইছে নাই খানাই আমার আমার আমদের মানে আমলাই লাগা নাই ন। তো ফ্রেন্ডস আজির ব্লগটো এইখানে আসলে কেনকা পালে নিশ্চয় অকমান করব আর আমদলত মানে কি আম তো লগা নাই আপনার দেখালো গোটে পটিও করলো কিন্তু আমও লগা নাই কিন্তু আপনাদের আম খাইছে নাই বারো আর নিশ্চয় আপনার সাথে আম আছে ন আম পুরা খাই থাকো গরমের দিনের জুতি লোক আমার আর আম খাই বহুতে প্রিয় আর কাঁচা আম তো খুবই বেশি ভাল লাগে পকাতো সিমান একটা ভাল নপাও। সো এইখানে সো আজি ফ্রেন্ডস ভিডিওটি কেন আমার নিশ্চয় কমেন্ট করে জানাব নতুনকে চাইছো চ্যানেলটো সাবস্ক্রাইব লাইক কমেন্ট শেয়ার করে সকলে জানাবো গতি সময় অসমবাসী ধন্যবাদ জানালো বাই বাই টাটা।